নমস্কাৰ বন্ধুসকল আসাম ষ্টাডি 365 লৈকে আপোনালোকক স্বাগতম জনাইছো আৰু আমাৰ ডেইলি 20 MCQ অসম ইতিহাসৰ আজি আমাৰ তৃতীয় নম্বৰ লেকচাৰ আৰু তৃতীয় নম্বৰ লেকচাৰৰ প্ৰথম কোৱেশ্চনটোলৈকে ডাইৰেক্ট গৈছো তো ফাৰ্স্ট কোৱেশ্চনটো আছে তলৰ কোনটো শিলালিপিৰ পৰা গৌড় ৰজা শশাংকৰ ভাস্কৰ বৰ্মনৰ পৰাজয়ৰ সন্ধান পোৱা যায় from which of the following inscription the defeat of Gaura king Shashanka by Bhaskar Barman can be traced ভাস্কৰ বৰ্মন যে কিং গৌড়ক হৰাইছিল হেতু কোনটো ইনস্ক্ৰিপচনৰ পৰা বা শিলালিপিৰ পৰা পোৱা যায় নিধানপুৰ কপাৰ প্লেট ইনস্ক্ৰিপচন দুবি কপাৰ প্লেট ইনস্ক্ৰিপচন নে এলাহাবাদ পিলাৰ নে অপৰৰ এটাও নহয় তো এনসাৰটো হ'ব নিধানপুৰ কপাৰ প্লেট ইনস্ক্ৰিপচনত আমি পাওঁ অলৰেডি যোৱা ক্লাছত আমি এটোৰ বিষয়ে পঢ়িছিলো তো নিধানপুৰ আনসাৰ তলৰ কোনজন বৰ্মন ৰজাক মহাধীৰাজা ৰাজ বুলি জনা গৈছিল ভাস্কৰ বৰ্মনক পুষ্য বৰ্মনক সমুদ্ৰ বৰ্মনক নে কল্যাণ বৰ্মনক আমি ইয়াৰ আনসাৰটো জানো এটো হৈছে পুষ্য বৰ্মনে নিজৰ নামটো মহাৰাজা ধীৰাজ বুলি নিজে ঘোষণা কৰিছিল গুপ্ত ৰজা সমুদ্ৰগুপ্তৰ তলৰ কোনটো স্তম্ভত কামৰূপ ৰজাৰ উল্লেখ কৰা হৈছে যে গুপ্ত ৰজাৰ সমুদ্ৰগুপ্তৰ তলত কোনটো স্তম্ভত কামৰূপ ৰাজ্যৰ কথা উল্লেখ কৰা হৈছে এটো হৈছে আইৰন পিলাৰ অফ দিল্লী কাশী পিলাৰ এলাহাবাদ পিলাৰ কোনটো স্তম্ভত আমাৰ মানে সমুদ্ৰগুপ্তৰ ৰেঞ্জৰ গুপ্তা বংশৰ সময়ত কামৰূপৰ বিষয়ে লিখা হৈছিল হেতু আছিল এলাহাবাদ পিলাৰত এলাহাবাদ বৰ্তমানৰ প্ৰয়াগৰাজ নামেৰে জনাজাত আৰু প্ৰয়াগৰাজৰ স্তম্ভৰ 22 আৰু 23 নম্বৰ শাৰীত কামৰূপ ৰাজ্যৰ বিষয়ে উল্লেখ পোৱা যায় এটো এটা এডিশনাল ইনফৰমেশন এনেকুৱা নহয় যে পৰীক্ষাত আহিব বাস আপোনালোকৰ ইনফৰমেশনৰ কাৰণে ভাৰতৰ মহাভাৰত মহাকাব্যত তলৰ কোনজন ৰজা ম্লেচ্ছা বুলি উল্লেখ কৰা আছে ইন দি ইপিক মহাভাৰতা which of the following king was mentioned as ম্লেচ্ছা বুলি কোনজনক কোৱা আছে নৰকাক কোৱা আছে ভগদত্তক কোৱা আছে বজ্ৰদত্তক কোৱা আছে না অপৰ এটাও নহয় এনসাৰটো হ'ব আপোনাৰ ভগদত্তক মহাভাৰতত কি কোৱা আছে ম্লেচ্ছা বুলি কোৱা আছে আৰু ম্লেচ্ছাৰ একচুয়ালি অৰ্থটো কি মাংসভোজী যি ব্ৰাহ্মণ ৰীতি-নীতিৰ প্ৰভাৱত নপৰে ঠিক আছে তো নেক্সট ম্লেচ্ছা বংশৰ প্ৰতিষ্ঠাপক কোন হালস্তম্ভ হজৰা বৰ্মন ত্যাগসিম্হা আৰু অপৰ এটাও নহয় তো আমি যোৱা ক্লাছতো কৰিছিলো যে হালস্তম্ভই কি আছিল যেটো আমি অৱন্তি বৰ্মন বুলি জানা আছিল তো কি কৰিছে ম্লেচ্ছা বংশৰ প্ৰতিষ্ঠা কৰিছিল প্ৰথম তো হালস্তম্ভই 650 খ্ৰীষ্টাব্দত ম্লেচ্ছা বংশ প্ৰতিষ্ঠা কৰিছিল ৰত্নপালৰ বৰগাঁও অনুদান অনুসৰি ম্লেচ্ছা ৰজা হালস্তম্ভই নৰকৰ বংশধৰৰ পৰা কামৰূপ দখল কৰিছিল বুৰঞ্জীবিদ পিসি চৌধুৰীৰ মতামত আগবঢ়াইছে যে ম্লেচ্ছা বংশৰ প্ৰতিষ্ঠাপক হালস্তম্ভ অৱন্তি বৰ্মন নামেৰে জনাজাত ভাস্কৰ বৰ্মনৰ মৃত্যুৰ লগে লগে হালস্তম্ভই ম্লেচ্ছা বংশ প্ৰতিষ্ঠা কৰিছিল তো এনসাৰটো হ'ব এ ম্লেচ্ছা বংশৰ প্ৰতিষ্ঠাপক কোন নহয় সৰি এটো আগৰটো আহি গৈছে এটো হ'ব লাগিছিল আমাৰ where was the capital of ম্লেচ্ছা ডাইনেষ্টিৰ আমাৰ যেটো ক্যাপিটেল আছে ক্যাপিটেলৰ ৰাজধানী কোট আছিল কৰিছে প্ৰাগজ্যোতিষপুৰত আছিল হেদাপেছ সাবৰত আছে নে দেৱকাত আছে নে শ্ৰী সূৰ্যা পাহাৰত আছে আমি ইয়াৰ আনসাৰটো জানো বি হেদাপেছ সাবৰত আছে তো হেদাপেছ সাবৰ বৰ্তমান নামত আমি তেজপুৰ বুলি জানো নেক্সট হজৰা পুখুৰী ম্লেচ্ছা বংশৰ হৰ্য বৰ্মনে খনন কৰা বৰ্তমান সময়ত ক'ত অৱস্থিত নৰ্থ গুৱাহাটীত শ্ৰী সূৰ্যা পাহাৰত তেজপুৰত নগাঁৱত যেহেতু তেজপুৰতে আপোনাৰ কি আছিল ৰাজধানী আছিল তো নিশ্চয় তেজপুৰতে খনন কৰিব ঐতিহাসিক তথ্য অনুসৰি ম্লেচ্ছা বংশত কিমানজন শাসকে শাসন কৰিছিল 5টা 8টা 20টা 21টা তো ইয়াৰ এনসাৰটো হ'ব 21টা তো যদিও ঐতিহাসিক তথ্য অনুসৰি ম্লেচ্ছা বংশত 21জন শাসক আছিল বংশ অস্পষ্ট আৰু মধ্যৱৰ্তী শাসকৰ নাম পোৱা নাযায় ঠিক আছে তো ঐতিহাসিক তথ্য অনুসৰি ম্লেচ্ছা বংশত কিমানজন শাসকে কৰিছিল এটোটো আমি কৰিছো অলৰেডি এটো আগৰ পৰা আহিছে তো who was the first last ruler of ম্লেচ্ছা ডাইনেষ্টিৰ শেষৰ ৰজাজন কোন আছিল এটো দিছে তো দিছে বল্লভ বৰ্মন তৃতীয় ত্যাগসিম্হা তাৰপাছত শালস্তম্ভ নে বজ্ৰদেৱা তো এনসাৰটো হ'ব আমাৰ ত্যাগসিম্হা কি আছিল ম্লেচ্ছা বংশৰ লাষ্ট ৰজা আছিল আৰু তলৰ কোনটো ম্লেচ্ছা ৰজা হিউনথাল তামৰ
প্লেটৰ শিলালিপি তৈয়াৰ কৰিছিল হিউনথাল তামৰ লিপিটো দেখাত অলপ এনেকুৱা হয় ঠিক আছে তো হিউনথাল তামৰ লিপি কৰিছিল হালস্তম্ভই কৰিছিল ত্যাগা সিংহই কৰিছিল হাজৰা বৰ্মনে কৰিছিল নে বজ্ৰাদেৱে কৰিছিল তো এর অ্যান্সার হ'ব হাজৰা বৰ্মনে হিউনথাল তামৰ শিলালিপি তৈয়াৰ কৰিছিল তো বৰ্তমান হিউনথাল কপাৰপেট ক'ত পোৱা যায় এটো কাৰ্বি আংলঙত লোকেটেড আছে ঠিক আছে নেক্সট তলৰ কোনটো ম্লেচ্ছ বংশৰ শিলালিপিত ম্লেচ্ছ শব্দটোৰ বিষয়ে ব্যাখ্যা পোৱা যায় উলুবাৰী দলং কপাৰপেট ইনস্ক্ৰিপশ্যনত পৰ্বতীয়া কপাৰপেট ইনস্ক্ৰিপশ্যনত দেওপানী ইমেজ ইনস্ক্ৰিপশ্যনত নে হিউনথাল কপাৰপেট ইনস্ক্ৰিপশ্যনত তো হিউনথাল বনাইছিল তো ম্লেচ্ছ বংশ হিউনথাল কপাৰপেট বনাইছিল তো এনসাৰটো কি হ'ব হিউনথাল কপাৰপেট ইনস্ক্ৰিপশ্যনতে পোৱা গৈছিল তলৰ কোনজন ম্লেচ্ছ ৰজাৰ শাসনকালত তেজপুৰৰ পৰ্বতীয়া কপাৰপেট শিলালিপি তৈয়াৰ কৰা হৈছিল ত্যাগা সিংহা বনবালা বৰ্মন দেৱা নে হাজৰা বৰ্মনৰ দেৱত নে বজ্ৰাদেৱৰ বৰ্মনত তো এনসাৰটো হ'ব বনমালা বৰ্মন দেৱাৰ দিনত কি হৈছিল পৰ্বতীয়া কপাৰপেট শিলালিপি তৈয়াৰ কৰা হৈছিল তো ম্লেচ্ছ ৰজা বনমল বৰ্মাদেৱৰ শাসনকালত তেজপুৰ পৰ্বতীয়া কলিয়াবৰ তামৰ পেটৰ শিলালিপি নিৰ্মাণ কৰা হৈছিল নেক্সট তলৰ কোনটো তামৰ প্লেটৰ শিলালিপি ম্লেচ্ছ ৰজা তৃতীয় বালাবৰ্মনৰ শাসনকালত নিৰ্মাণ কৰা হৈছিল উত্তৰ বৰবিল কাৰ্বি আংলঙত উলুবাৰী দৰং নে চুটাটগাঁও নগাঁও নে অপৰগতিকিতা তো সুধিছে ইয়াৰ তলত কোনটো তৃতীয় বালাবৰ্মনৰ দিনত তৈয়াৰ কৰা হৈছিল এনসাৰটো হ'ব অপৰ তিনিটা তো কি কৈছে তৃতীয় বালাবৰ্মনে উত্তৰ বৰবিল উলুবাৰী আৰু চুটাটগাঁও ৰাজত্বকালত তামৰ ফলকৰ শিলালিপি তৈয়াৰ কৰা হৈছিল ঠিক আছে তো নেক্সট মণিৰাম দেৱানক ফাঁচি দিয়া শুদ্ধ কাৰণটো তলৰ কোনটো হি ৱাজ হ্যাং বিকজ হি ৱাজ দ্য লিডাৰ অফ চিপাহী মিউটিনি তেওঁ চিপাহী বিদ্ৰোহৰ কি লিডাৰ আছিল সেইকাৰণে তেওঁ কৰিছিলে নে হি ৱাজ আইডেন্টিফাইড এজ এ কিং পিন অফ প্লট টু ইনষ্টল কন্দৰ্পেশ্বৰ এজ কিং নে কন্দৰ্পেশ্বৰক ৰজা হিচাপত স্থাপিত কৰাৰ কাৰণে তেওঁ ষড়যন্ত্ৰ কৰিছিল হি ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু গ্ৰ' টি কমাৰ্চিয়েলি উইদাউট ব্ৰিটিছ পাৰ্মিশ্যন নে ব্ৰিটিছসকলৰ বিনা পাৰ্মিশ্যনত তেওঁ প্ৰথম কমাৰ্চিয়েলি চাহপাতৰ ব্যৱসায় কৰিছিল নে অপৰৰ এটাও নহয় তো এনসাৰটো হ'ব বি কি কৰিছিলে হি ৱাজ আইডেন্টিফাইড এজ দি কিং পিন অফ দি প্লট টু ইনষ্টল কন্দৰ্পেশ্বৰ এজ এ কিং কন্দৰ্পেশ্বৰক ৰজা হিচাপে স্থাপিত কৰাৰ কাৰণে তেওঁ ষড়যন্ত্ৰ ৰচনা কৰা বুলি তেওঁক ধৰা হৈছিলে যাৰ ফলত তেওঁক ফাঁচি দিয়া হৈছিল মণিৰাম দেৱানক এইটো বাদ দিলোঁ Which of the following archaeologists found the seal of Bhaskar Barman during the excavation of the Nalanda kingdom? এইটো যোৱা ক্লাছৰ পৰা আহিছে তো যোৱা ক্লাছৰ পৰা কি হৈছিল আমাৰ অলৰেডি যোৱা ক্লাছত আমি কৰিছিলোঁ যে ভাস্কৰ বৰ্মনৰ এক্সকাভেশ্যনৰ সময়ত নালন্দাত কোনে পাইছিলে সেইটো আছিল ডেভিড বিস্পুনাৰে পাইছিলে তো ডেভিড বিস্পুনাৰ কোন আছিল এজন আৰ্কিঅলজিষ্ট আছিল যিয়ে 1917-18 চনত ভাস্কৰ বৰ্মনৰ দিনত কি আছিল নালন্দাৰ হেৰিত পাইছিল নালন্দাত ভাস্কৰ বৰ্মনৰ হেৰিটো পাইছিলে ভাৰতৰ ত্যাগ আন্দোলনৰ সময়ছোৱাত ফাঁচি দিয়া একমাত্ৰ শ্বহীদ কুশল কোঁৱৰক এই অভিযোগত ফাঁসি দিয়া হৈছিল তলৰ কোনটো মানে প্ৰাইম এক্টিভিষ্ট অফ কুইট ইণ্ডিয়া মুভমেণ্ট প্ৰাইম এক্টিভিষ্ট মানে তো মুখ্য অভিনেতা বুলি ক'ব লাগিব মানে মুখ্য নেতা আছিল ভাৰতৰ ত্যাগ আন্দোলনৰ সময়ত নে কনস্পিৰেচি টু কিল দেন গভৰ্ণৰ অফ আছাম নে সেইখিনি সময়ৰ গভৰ্ণৰক হত্যা কৰা বুলি এটা ষড়যন্ত্ৰ হৈছিল নে কনস্পিৰেচি অফ ট্ৰেইল ডিৰেইলমেণ্ট নে ট্ৰেইল ডিৰেইলমেণ্ট মানে ট্ৰেইন পথৰ পৰা বিচ্যুত কৰাৰ অভিযোগত নে অপৰৰ এটাও নহয় তো এনসাৰটো হ'ব সি কনস্পিৰেচি অফ ট্ৰেইন ডিৰেইলমেণ্ট কৰা মানে ট্ৰেইনৰ পথৰ পৰা পথচ্যুত কৰা ঠিক আছে ট্ৰেইনখন পথচ্যুত কৰাৰ এটা কনস্পিৰেচি আছিল য'ত তেওঁক ফাঁচি দিয়া হৈছিলে তো 1943 চনৰ 15 জুনত গোলাঘাটৰ সৰুপথাৰ সমীপত ৰেলৰ পৰা নমাই অনা ষড়যন্ত্ৰৰ অভিযোগত কুশল কোঁৱৰক যোৰহাটৰ কাৰাগাৰত ফাঁচি দিয়া হৈছিল ঠিক আছে তো নেক্সট এইটো অলৰেডি ওলাই গৈছে বলৰামক চিত্ৰিত কৰা উমাচল শিলালিপি তলৰ কোনজন ৰজাই নিৰ্মাণ কৰিছিল অলৰেডি আমি দেখিছোঁ অলৰেডি যোৱা ক্লাছতো কৰিছিলোঁ যে সুৰেন্দ্ৰ বৰ্মনে কি কৰিছিল উমাচল আপোনাৰ ৰক ইনস্ক্ৰিপশ্যনটো তৈয়াৰ কৰিছিল তো নেক্সট পথাৰুঘাটৰ ৰণ বা পথাৰুঘাটৰ যুদ্ধৰ পৰিণতি কি আছিল পৰিণতি আছিল মানে কি কাৰণত পথাৰুঘাটৰ ৰণ বা বাটেল অফ পথাৰুঘাট মানে হৈছিল একচুৱেলি সেইটো সুধিছে তো এনহান্স ৰেভিনিউ কালেকশ্যন বাই ব্ৰিটিছ থ্ৰু টেক্স
উচুৰি বাই মানি লেণ্ডাৰ্ছ, দেন ব্ৰিটিছ মনোপলি অভাৰ টি গ্ৰেড নে ব্ৰিটিছ মনোপলি অভাৰ অপিয়াম ট্ৰেড, ইয়াৰ কোনটো? তো আনচাৰটো হ'ব এ। আমাৰ সেইখিনি সময়ত প্ৰথাগত ৰণত কি কৰিছিলে যে খেতিয়কসকলৰ পৰা ব্ৰিটিছৰ যেতিয়া ৰুল আহিছিলে ইয়াণ্ডাবু সন্ধিৰ পিছত ব্ৰিটিছসকলে যেতিয়া কৃষকৰ ওপৰত এক্সট্ৰা লেণ্ড ৰেভিনিউ আপোনাৰ টেক্সবিলাক ইনক্ৰিজ কৰিব ষ্টাৰ্ট কৰিছিলে। ইনক্ৰিজ কৰিব ষ্টাৰ্ট কৰোঁতে কি হৈছিলে, সেইখিনি সময়ৰ খেতিয়ক বা সেইখিনি সময়ৰ পিজেণ্ট যিবিলাক আছিলে তেওঁলোকে কিহত ভুগিছিল, দুৰ্দশাত ভুগিছিল যে ইমান কেনেকৈ টেক্স ল'ব পাৰে। তো তাৰ কাৰণে কি কৰিছিলে, পথাৰুঘাটত আপোনালোকৰ পথাৰুঘাটৰ এটা ৰণ চলিছিল, পথাৰুঘাটৰ যুদ্ধ। তো কিহৰ কাৰণে হৈছিল, ব্ৰিটিছসকলে টেক্স লোৱাৰ কাৰণে। তো এইটো আছে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন যে হুইচ ওৱাজ কাৰেক্ট ট্ৰি প্ৰডাকশ্যন ইন আছাম ডিউৰিং কলনিয়েল। বা কলনিয়েল যেতিয়া হৈছিল সেইখিনি সময়তে 3টা ষ্টেটমেণ্ট দিয়া আছে, ইয়াতে কোনটো শুদ্ধ? প্ৰথমটো, ডিব্ৰুগড়ৰ চমুৱাত প্ৰথম চাহ বাগিচা স্থাপন কৰা হৈছিল। 1858 চনত অসম চাহ কোম্পানীয়ে বাণিজ্যিক উৎপাদন আৰম্ভ কৰে, নে 1858 চনত অসমত প্ৰথম চাহ বাগিচা প্ৰতিষ্ঠা হয়। তো তলৰ কোনটো শুদ্ধ বুলি কৈছে, 3টা আপোনাক ষ্টেটমেণ্ট দিছে। তে অপশ্যনত দিছে 1 নম্বৰটো শুদ্ধ, 2 নম্বৰটো শুদ্ধ, 3 নম্বৰটো শুদ্ধ, নে তিনিওটাই শুদ্ধ। তো ইয়াৰে এনচাৰটো হ'ব অকল 1 নম্বৰটো শুদ্ধ, ডিব্ৰুগড়ৰ চবুৱাত প্ৰথম চাহ বাগিচা স্থাপন কৰা হৈছিল। তো বাকী দুটা একচুৱেলি কি হয় যে 1837 চনত প্ৰথম চাহ বাগিচা প্ৰতিষ্ঠা কৰা হৈছিল, ঠিক আছে, এইটো মনত ৰাখিব 1837 চনত। আৰু 1840 চনত অসম চাহ কোম্পানীয়ে ব্যৱসায়িক উৎপাদন আৰম্ভ কৰে। 1840 চনত হৈছিল, 1858 চনত নহয়, ঠিক আছে। তো এই বস্তুটো মনত ৰাখিব। তো আজিৰ কাৰণে এইকেইটাই আছিল আমাৰ কুৱেশ্যন। তো অহা ক্লাছত আকৌ আমি 20টা কুৱেশ্যন আমি ডেইলি অসম হিষ্ট্ৰীৰ ওপৰত আমি সদায় কৰিম এনেকৈ। তো আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আকৌ অহাকালি এইখিনি সময়তে আমি নেক্সট ক্লাছত লগ পাই আছোঁ। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।